গাইজ মই এইমাত্র মানে উঠি কিনে চাহ খাই নাই, এতিয়া চাহটো নিজে বনাই কিনে খাই দিও। এইফালে আছে আমাৰ গৰুকেইটা, চক পুৰা জিৰণি লৈ আছে, অলপ মানে অলপ দেৰিকে ধোৱা বনা, হালি চালি খানাই নাই, হালি চালি পুৰা খানি দিম ওপৰত এতিয়া মজাকে। ইয়াতে এনে গাইজ মজাকে আছে, অলপ দেৰিকে এনক মজাকে ধোৱাব গাইজ, কেনেকৈ ধোৱা আপোনালোকে চাব। মানে মই এইটো ধোৱা নেগলিও ফাদাৰ আহিলোঁ ধোৱা, যাব তো ধোৱাটো লাগবো দেখোন গাইজ। এতিয়া অলপ আইতা আছে ঘৰত, মানে ঘৰটো চাওকচোন, মানে ঘৰটো নতুনকৈ বনাই আছে না, সেইকাৰণে অৱস্থা নহয় গৈছে। চবটো গৰুটো গা ধুৱাব লাগে, অলপ পৰ ৱেইট কৰক গাইজ, গৰুটো লৈ আহোঁ। এইটো যে দেখিছে এই খালটোৰ পানীতে মানে গৰুবোৰ ধোৱা হয় আমাৰ গাঁৱৰ, এতিয়া মজাকে লৈ যাম এই খালটোৰ পাৰত ধোৱা মাৰোঁ গাইজ। এনেকুৱা অৱস্থা আছে, মানে গৰু বিচাৰি আছোঁ, চবৰে মানে গৰুবিলাক ধোৱা হৈছে, আমাৰ গৰু ধোৱা হৈ গৈছে, এতিয়া মানে বেলেগৰ গৰু বিচাৰি আছোঁ, কাৰ বা গৰু পাওঁ, গৰু চাব লগা হৈ গৈছে, এনেকুৱা অৱস্থা আছে। উঠত দেৰি হ'ল না, ঠাণ্ডাই নাই, ব্লগ এটা জীৱন পালাগে, ভালকৈ ঠাণ্ডাই নাই। মোৰ ওচৰত গৰু এটা আছে কিন্তু, কাৰবা গৰু গাইজ, আকৌ ধুৱে থৈ দিম, আকৌ ঘৰৰ মানুহ ধোৱা খুজিব দিব এই বজাই কিনে। সেইটো গৰু গাইজ কাৰবা আছিলে, এতিয়া মেইন মানুহটো পোৱা নাই, মেইন মানুহটো আহক লাগি অলপ ৰখোঁ, তাৰমানে ধুইলি মোৰো ভিডিঅ'টো ওলাই যাব। ফাইনেলি গৰুৰ মালিক পাই গ'লোঁ, এতিয়া মানে সেই মাহ হালধি ধুৱাই আছে। লগৰ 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 আজি এন্ধৰে দিন পুৰা লাগি গৈছে কিন্তু, হা এই বিয়া বিয়া লাগছে এন্ধৰ। নাযায় বে গৰু, যা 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 যা। গৰুটো মানে অলপ পৰা সেইগিলা লগে কিনে অলপ থৈ দিব লাগে, সেইগিলা লগে কিনে অলপ থৈ গৈছে, এতিয়া মানে লৈ যাওঁ কাটো থৈ দিওঁ। পুৰা পানীৰ কাষ পাই গ'লোঁ, এন্ধৰকেইজনী অলপ সেই লাগিছে, মানে ধোবা কাৰণে অলপ ঠাণ্ডা লাগিছে নেকি গাইজ, মানে ধোবা সজা নাই গাইজ। চাগে মানে গৰুই বোলে নাযাওঁ, সি বোলে পানীহে নিম, এনেকুৱা অৱস্থা আছে। গৰুটো কিবা ধোবা জনাই লাজ কৰছে নেকি। এতিয়া মজাকৈ গৰু চৰু ধুৱাই আছোঁ, আমাৰ গৰু চৰুটো ধোৱা হৈছে, মানে এন্ধৰ গৰুটো আমাৰ পুৰা আঁতৰ গৰুটো ধুই আছোঁ, মানে ধোবা নোখোজে, ঠাণ্ডা পাইছে নেকি অলপ, লাভ নাই লাভ নাই, ধোবাই লাগিব আজি, মানে এনে আজি ভালে পাব লাগে, ইমান ধুৱে দিছে এন্ধুক গা, এনেধৰণে নিজে গা ধুৱে, আজি ধুৱে দিছে, অলপ ভাল পাব লাগছিল। এই গৰুৰ লগতে খালটো চাওকচোন কি ডাঙৰ, এইবাৰ পুৰা খান্দিছে খালটো পুৰা গাইজ। গৰুক গা ধোৱাৰ লগতে আমিও ধুব লাগিব আজি, অলপ মুখত হাল্লি চাল্লি খান্দি আৰু মাথাত মাথা খান্দি, তাৰমানে নতুন বছৰ পৰা কালি পাই আমি অলপ ফ্ৰেছ হ'ব লাগিব, মানুহ নতুন হ'ব লাগিব খালিক লাগি। সেয়ে আৰু গাইজ, আমিও আৰু ৰেডি হৈ আছোঁ, এতিয়া আমি ধুম। এই ডাকচাক এই ডাকচাক, তাক বোলে যে মাকে গা ধুই দিছে, এইয়া চলি ৰাতিপুৱাই গৰু চৰু ধুৱে মানুহ ধুইলে, আমাৰ এতিয়া কালি হয় নাই গাইজ। ইটো গৰু ধুৱালাই এক ফিলিংছটো কেনেবা আজি ফিলিংছটো মজা, এই গাইজ নক'বা আজি একদম, মানে চবৰে ভাল লাগি গৈছে গৰু চৰু ধুই কিনে। তাক ধলো না গাইছে, এতিয়া সি ৰ'দ পুৱা পাইছে, ওপৰ চোন ক'ৰ ওপৰত উঠিছে, বাবু পৰবি ওপৰ পাৰাই খানাই ওপৰত মাতি আছে, পোৱা হৈ গ'ল। এইবাৰ মানে বেলেগ এটা গৰু আছে, এইটো গৰু ধুৱাই আছোঁ, এইটো চাওক পুৰা পানী মাৰি আছে, হা মাৰ মাৰ গাইজ। মই ইয়াৰ মাজত এটাই কথা ক'ম, আজি যোনে যোনে মানে গৰু ধুবা অহা নাই, মই কওঁ সি আকৌ ফিলিংছে বনায়, আৰু সি আৰু সেন দেই অসমৰ চবতকৈ ডাঙৰ এটা কুট্টা, কুট্টা বুলি কওঁ, হাৰামী বুলি কওঁ সিহঁতক, কাৰণ কেন্দ্ৰ এইগিলা ফিলিংছে যদি নলয়, অসমৰ যোনবিলাক মেইন ফিলিংছ সেইগিলা ফিলিংছে যদি সিহঁতে নলয় সিহঁতে আৰু আকৌ কৰিব নোৱাৰে গাইজ, নলয় দিয়া। আৰু গাইজ সেন্দে পুৰা গা ধুবা যাই আছে, গৰু চৰু ধুৱাইলে, এতিয়া মোৰো ধোৱা হ'ল গৰু, এতিয়া ময়ো গা ধুবা কাৰণে আহি যাওঁ। তো গাইজ গৰু চৰু ধোৱা হৈ গ'ল, মানে আৰু ইমান ধুনীয়া থওঁ আৰু, ধোৱালোঁ যিখিনি ধুৱাব লাগে, ময়ো অলপ ধুৱালোঁ, আৰু মই ধোৱাখিনি মানে কেমেৰামেন নাহে গাইছে, সেইকাৰণে মই তাৰমানে ভিডিঅ'টো শ্বুট কৰিব নোৱাৰিলোঁ। তো গাইজ এতিয়া মই নিজে গা ধুব লাগিব, হালি চালি লগাই, তো ব্লক কাৰোবাৰ কাৰণে কাপোৰ চাপোৰ লৈ আহোঁ গাইজ, পুৰা হালি চালি মুখে চুখে লগাই দিছোঁ আৰু মাথাত মাছা সানি দিছোঁ, তো এই লম টানা টানি কৰিছে দেখোন গাইজ, কিবা একদম কিবা লাগি গৈছে, তো লবাই লাগিছোঁ এইগিলা, আৰু এইগিলা লৈ ল'লে গাইছ ভাল, স্কিনৰ কাৰণে ভাল, তো লৈ ল'লোঁ আজি গৰুৰ লগত, মানুহ ল'লোঁ, অলপ নতুন নতুন হৈ ল'ব লাগিব না গাইছ, বিহু গতিকে ওচৰ চাপি গ'ল, কালিৰ পৰা আৰম্ভ। এইফালে ইও আহি আছে, তই কেনে হালি চালি লৈ, এই বলক বলক গাইছ। এইটো বস্তু যে আপোনালোকে দেখিছে, কোনে কোনে জানে কওকচোন কি বস্তু, এইটো কমেণ্টত ক'ব, মই এনচাৰ কৰিম, চাওক কি বস্তু
গাইস সাবারে আমি কি জঙ্গল মাঝে মাঝে আজি গাঢ়ুবাইছো মানে আজি অলপ এডভেঞ্চার হব গাইস সেই তারে পুরো জঙ্গল মাঝে মাঝে আইছো না অলপ গাইস ফনা ফনা জায়গা দিছো এতে আমি শুটত কই দাও মেইন বিস উইলর শুট মানে এইখন অরণ্যতে করা হৈছিল মানে আমার গাওয়ার জনহত অরণ্য আছে অরণ্য বলি নকয় গাইস জঙ্গল তো সাবারে কি জঙ্গলে গাইস হ্যাঁ এতে এটা আপনার থই যায় এক রাতি আধ রাতি যে ফেসাতে হবো জায়গায় বিচারি বানাই মানে নদীর ঘাট ক'ত আছে বিচাৰি বানাই তাত তামাম আছে না ঘাটগিলা আৰু কিছুমান জংঘাল আছে তামাম যাব নোৱাৰি সেইকাৰণে আহি আছোঁ পুৰা আমি চাওঁ আৰু পুৰা পথাৰৰ মাজে মাজে আহি আছোঁ গাইছ একদম অফ ৰোডিং গাইছ ভৰি দিয়ে অফ ৰোডিং আছে এখন এইগিলা চাওক আকৌ ৰান্ধে আছে বাবু আছে গোট আৰু এইগিলা চাওক জংঘল কটা আছে গাইছ ইয়াতে আৰু গাইছ এইবাৰ এইবোৰ ভয়ানক পৰ্যায় মানে আমি এই নদীটো পাৰ হ'ব লাগিব চাওকচোন কেনে নদী পানী দেখিলে ভয় লাগি যায় আৰু কেনে ভাবক পাৰ হ'ব লাগিবই দিয়ক আৰু পাৰ হৈ লওক এইটো আপোনালোকে গম পালে এটা ঘাট আমি পাৰ হৈ লৈ এইবাৰ এটা বেলেগ ঘাট বিচাৰি বিচাৰি আহিছোঁ মানে ঘাটেই বনাই ভাল ঘাট তাৰমানে আগতে আমি এটা ঘাটত গা ধুইছিলোঁ সিটো ঘাট তত যাই আছোঁ যদি সিটো ঘাটত যদি ধুব পাৰোঁ তাতে ধুম মানে নদীত গা ধোৱাৰ ফিলিংছটো অলপ বেলেগ সিটো মানে চহৰৰ মানুহগিলাকে হয়তো বুজি নাপাওঁ কিন্তু আমি গাঁৱলীয়াগিলাকে বুজি পাওঁ দিয়ক আৰে গাছডাল চাকে পুৰা উঘলি আছে তো গাইছে এইবাৰ আকৌ একবাৰ আমি নদী পাৰ হ'ব লাগিব চাকে জালা লাইফুৰ এইটো পাৰ হৈ লওক পানীগিলা কিন্তু লেতেৰা নহয় কিন্তু লেতেৰা নহয় অলপ হ'লেও চাফা পানীগিলা প্ৰথম বোকা আছে গাইছ ইয়াতে নদীটোত গাইছ আমি ইয়াতে গোটা পাইছোঁ অলপ পুখুৰীত মানে গা ধোৱা জেগাই বনাই মানে আমি যোনটো হৈছোঁ মানে অলপ আপি চিৰি গা ধুই আছে সেইকাৰণে আমি তাতে ধুব নোৱাৰিম এতিয়া গাইছ আমি ইয়াৰ পৰা গুচি আহিলোঁ বেল আৰু বেলেগ তাৰমানে নদীৰ ঘাট বিচাৰি যাই আছোঁ তো বলক চোনাগত আৰু কি পাওঁ চাওঁ গাইছ আমি কি পা গ'লে মানে তাতে গা ধুব গ'লোঁ নদীত মানে দুদিনৰ ভিন্ন সেইকাৰণে তাতে গা ধুব নোৱাৰিলোঁ আকৌ এতিয়া আমাৰ গাঁৱৰ শালক লৈ ঘূৰিব লাগে আজি ভাবকচোন একবাৰ তাৰমানে আকৌ শালটোক লাগি যাই আছোঁ এতিয়া শালত ধুম গা আকৌ এই গাইছ আমাৰ চবগিলা এনেকুৱা অলপ ইয়াতে আমাৰ পুৰা ৰঙালাওৰ খেতি আছে এইগিলা চাব পাৰে তো গাইছ আমি ক'ত আলুৰ খেতি কবিৰ খেতি এইগিলা খেতিগিলা সচি গুচি আহি আছোঁ কাৰ বা খেতি গাইছ দেখা পালি এনেকৈ মাৰিব এইগিলা সঁচা দেখা পালি আৰু কবিগিলা বেয়া আছে পাই দিয়ক গাইছ গৰুক দিয়া পৰা আহি গৈছে গাইছ আমি তাৰমানে কবিৰ খেতি ক'ত আলুৰ খেতি ক'ত খেতিগিলা সচি গুচি আহিছোঁ তাৰমানে ইমান খেতি গাইছে ভালেই বেঞ্চার করতে করতে সি মানে উল্টি কিনে পড়ে গেল গাছ দেখছি না আপনার ভিডিওত উল্টি গেছি ডাইরেক্ট গাছ বেড়া পারতে নাহলে গাছ আমি নদীর ঘাট আমি পুরা সিলেক্ট করলো এটা আমি ইটু নদীর ঘাটত মজাকে থম মানে আদি গেছো এই মাত্র আমি তো ইটু ঘাটতে মজাকে থুইলো সিটু ঘাটও সিলেক্ট নহলে মানে আমি পাগলা হচ্ছি নহল সিটু ঘাটও নহলে এবার বেলেগ এটা ঘাটত যাই আছো মানে জঙ্গল দেখছি না পুরো জঙ্গল মাঝে মাঝে আহি আছো আমি গোটা হপাই তো বলক এনেকুৱা জঙ্গল মাজত কেনে এটা দেখছো আজি আমার গাধ নহবই তো বলক আর কত পাও গাড়ো বা তো যাও ৰাস্তা চাগে গাইছ এডভেঞ্চাৰ নে এডভেঞ্চাৰে পুৰা বেৰাই গাছে পৰি আছে পুৰা গাইছ আহি আকৌ আমি আগৰ লোকেশ্যনে পালোঁ মানে আমাৰ গাঁৱৰ পুখুৰীতে ধুব লগা হৈ গ'ল মানে তাতে ঘাটত বহুত মানুহতো এতিয়া আমি ইয়াতে গাঁতো ধুই লওঁ এফালে পুৰা এনে নামলেই পানী তেৰে বা বৰ ধুই লওঁ ধুই লওঁ তাৰপিছত আমি ধুইছোঁ সি পুৰা গাছা খোৱাত লাগি গৈছে পুৰা হালি চাল্লি পুৰা একদম জানো জণ্ডি যাইছে গাইছ মজাকৈ আমি গাছা ধুই ল'লোঁ মানে গাছা ধুই মানে নেটখল মানে শালটো ইমান এটা সেই নহয় মানে নুমলি তাৰমানে ভৰি সুমি সুমাই যায় আৰু মোবাইল চল পৰি যাব ৱাটাৰপ্ৰুফটো নহয় মোৰ এইটো সেইকাৰণে গাইছ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো মানে চটকে দিলোঁ আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব গাইছ যদি অকণমান নতুন আহিছে ছাবস্ক্ৰাইবটো গাইছ কৰি দিয়ক কি যাব ছাবস্ক্ৰাইবটো কৰি দিলি কৰি দিয়ক